এতিয়া আহিন মাহ আৰু পূজাৰ বতৰ আৰু আমাৰ গাঁওবোৰত এটা পৰম্পৰা আছে যে আহিন মাহ পূজাৰ বতৰত যদি এনেকৈ কলপুলি ৰুৱে তেতিয়া বোলে লহ-পহকৈ কলপুলিটো বাঢ়ি আহে কালিলৈ গুৱাহাটীলৈ যাম আৰু যোৱাৰ আগতৈ মায়ে কৈছে কলপুলি এটা ৰুই থৈ যা আৰু সেইকাৰণে কাষৰ মোৰ বন্ধু মোলোকা মানে বোপাৰী খোৱাৰ লগতে আহিলোঁ আৰু এটা বোলো কলপুলি দিয়ক আৰু সেই মৰ্মে এটা জাহাজী কলৰ পুলি লৈ লৈছোঁ এইটো পুলি হৈছে বৰ ধুনীয়া পুলি লহ-পহকৈ বাঢ়িব আৰু এইবছৰ ৰুলে অহা বছৰলৈ এটোকামান কল পায়ে যাম তো সেইকাৰণে এটা জাহাজী কলৰ কলপুলি লৈ ল'লোঁ আৰু পূজাৰ বতৰত ৰুম বুলি ভাবিছোঁ আৰু এয়া বোপাৰীখোৱা অলপ আগলৈ আহক এয়া বোপাৰীখোৱা ঘৰ পাই লৈছোঁ বোপাৰীখোৱাই কৈছে কেইটালৈকে লৈ যা তো আমাৰ গাঁওবোৰত ঢেৰ কল গছ কিবি কিবি আছে একদম ধুনীয়া ধুনীয়া মালভোগ কল অঁ জাহাজী কল আৰু কি কি কল আছে বাবু পঠি লওক দিগজা কল বহুত কল আছে হিমনি কল চব আছে কমলা গোন্ধাই আছে ৰাসত খাবই হ'ব খাবই হ'ব ৰাসৰ সময়ত পুৰা একদম লহ-পহকৈ ৰঙা হৈ থাকিব কমলাটো কমলা ৰঙৰ নিচিনা অমিতা অমিতা বাইট লাগি আছে বহুত লাগি আছে এতিয়া এটা পুলি লৈ যাম এতিয়া ধিমনি কল ধিমনি নাজানো ধিমনি ধিমনি কলৰ পুলি এটাও লওঁ আৰু এইটোও বৰ ধুনীয়া কল পুলি আৰু এইটো দেখিছিলে এই প্ৰথমে চাইড দুটা কাটি ল'ব লাগিব অলপ যদি ওচৰ আহক কাৰণ প্ৰথমে চাইড দুটা কাটি লোৱাৰ পিছত আৰু এইটো ডাঙৰ যিটো মাক মাকৰ লগতে এইটো লাগি থাকে আৰু আমি এইটো চেপাৰেট কৰিব লাগিব আৰু এইখিনি মই কৈছোঁ শিপাকেইটাৰ লগত এনেকৈ কাটিব লাগিব তাৰপিছত এইটো চেপাৰেট হ'ব নহ'লে বহুত টাইট হয় আৰু এইটো বোপাই খুৱাইটো কাটি দিলে এতিয়া মই এইটো চেপাৰেট কৰিম কেনেকৈ চাব আৰু এইটো খন্দাৰ পিছত এই মাটি দিব লাগিব গুৰিটোত মই কৈছিলোঁ যে মোৰ কাষৰ বাৰীৰ পৰা মানে খুৰাহঁতৰ বাৰীৰ পৰা এনেকৈ কলপুলি ল'লোঁ দুটা কলপুলি এটা তেখেতে লৈছে আমাৰ বোপাই খুৰাই জাহাজী কলৰ পুলিটো আৰু মই লৈছোঁ মালভোগৰ পুলিটো আৰু এতিয়া ৰুম গৈ সকলোতো খোজকাঢ়ি ল'লোঁ কলপুলি পুলি দুটা ল'লোঁ এটা জাহাজী কল আৰু এইটো মালভোগ কল আৰু মালভোগ বৰ সোৱাদ হয় সেইকাৰণে এটা লৈ লৈছোঁ ডাঙৰ পুলি অলপ গধুৰো আৰু এই তাতে গৈ ৰুমগৈ মাটিবিলাক ভাল আমাৰ মাটিবিলাকত আপুনি দেখিছে গছ গছনি পৰা লহ-পহকৈ বাঢ়ে মাঠো ৰুই দিলেই হ'ল আৰু মাজুলীৰ মাটিবোৰ এনেও ৰসাল মাটি এতিয়াখিনি গাঁত খান্দি পেলাই ৰুম আৰু অহা বছৰ বোলে মই দেখুৱাম চাব এইবাৰ লহ-পহকৈ পূৰা কল ওলাই থাকিব আৰু এতিয়া কলপুলিটো ৰুম মই কৈছোঁ এহাত এমুঠত খান্দিব লাগে এহাত এমুঠত খান্দিলোঁ এতিয়া কলপুলিটো ৰুম আহক কেনেকৈ ৰুম দেখাম আৰু এই দেখিছে এইটো কলপুলি ধুনে ঠাই মাটিবিলাক মই কৈছোঁ না আমাৰ মাটিবিলাক ৰঙা ৰঙা ৰসাল মাটি হয় তো এইখিনি এতিয়া মই এক কোৰখন লৈ পেলাই মাটিখিনি এনেকৈ চপাই দিম দেখিছে মাটিখিনি চপাই দিম তাৰপিছত ধুনীয়াবিলাক জাবৰ জোঁথৰ এইবোৰ দি দিম আৰু ধুনীয়া হ'ব এয়া অৱশেষত কলপুলিটো ৰুই হৈ গ'ল ঘৰৰ আগফালৰ মাটি এনেই পৰি আছে ভাবিলোঁ ইয়াতে কলপুলিটো ৰুই দিওঁ পূজাৰ বতৰ মই কৈছোঁৱেই পূজাৰ বতৰত যিহেতুকে এয়া বৰষুণো হৈ থাকে আহিন মাহ আৰু কলপুলি ৰুলে বা যিকোনো গছপুলি ৰুলে বোলে ভাল হয় সেইকাৰণে কালিলৈ গুৱাহাটীলৈ যাম তাৰ আগতে এটা ভাল কাম কৰি থৈ যাওঁ বুলি ঘৰৰ কাষৰ পৰা আনিলোঁ এটা কলপুলি এইটো জাহাজী কল আৰু এহাত এমুঠত মানে অলপ ডাঙৰকৈ গাঁতটো খান্দি ধুনীয়াকৈ ৰুলোঁ আৰু এতিয়া মাটিবোৰ এয়া চপাই দিছোঁ এই ভিডিঅ'টো এইকাৰণে কৰিছোঁ কাৰণ আমাৰ গাঁওবোৰত এনেকুৱা কিছুমান পৰম্পৰা বুলি নহয় এনেকৈ আমাৰ গাঁৱৰ মানুহবোৰে এই গছ গছনি কল হওক যিকোনো বস্তু ৰুই থাকে আৰু সেইকাৰণে আমাৰ গাঁওবোৰত এই ফল মূল শাক পাচলি নদন বদন আমাৰ বাৰীখন দেখিছে কিমান গছ গছনিৰে ভৰি আছে অলপ যদি দেখাই দিয়ে সেয়া আপোনাৰ অকণমানো ঘূৰাই দিলেই আপুনি দেখিব ওপৰত এনেকুৱা প্ৰকাণ্ড প্ৰকাণ্ড আমাৰ আম গছবিলাক আছে আৰু সন্মুখতো বাঁহ কলগছ এইবোৰে ভৰি আছে এয়া হৈছে আমাৰ গাঁওখন সেউজৰ এটা পৰিৱেশৰ মাজত যদি প্ৰত্যেকখন গাঁও লহ-পহকৈ এটা খুব ধুনীয়া পৰিৱেশৰ মাজত আছে ইয়াত ফল ফুল শাক পাচলি সকলো নদন বদন এনেকৈ কাৰণ আমি টাইম টু টাইম এই গছপুলিবোৰ ৰুই থাকোঁ এই ভিডিঅ'টো মই আৰু দেখুৱালোঁ বহুদিনৰ পিছত মই এনেকৈ ৰুইছোঁ আগতে সৰুৰ পৰা মোৰ গছপুলি ৰোৱাৰ অভ্যাস আছে তথাপিও ভুলে মই ৰুইছোঁ অলপ ভাগৰ লাগিছে এনেকৈ আমাৰ কলপুলি ৰোৱাৰ এটা
পৰম্পৰা বুলি নহয় এনেকৈ ৰোওঁ আৰু। যিটো মই ইমানতে সামৰিলোঁ। ধন্যবাদ।